সময় নাক কান কটা গল অসম আৰক্ষীৰ। অসম আৰক্ষীৰ আইন শৃংখলাৰ DIG-ৰ এই মোবাইল চুৰি। প্ৰাতঃ ভ্ৰমণলৈ অহাৰ সময়তে দুই বাইকাৰ্ছে কাঢ়ি নিলে মোবাইল। সাধাৰণ মানুহ এতিয়া দূৰৰ কথা, গুৱাহাটী মহানগৰীত এতিয়া সুৰক্ষিত নহয়, আনকি আৰক্ষী প্ৰশাসনো আৰক্ষী আইন শৃংখলাৰ দায়িত্বত থকা DIG বিবেক ৰাজ সিঙৰ হাতৰ পৰাই কাঢ়ি লৈ গল ৰাতিপুৱা মৰ্ণিং ৱাকলৈ অহাৰ পিছতেই মোবাইল ফোন। নিৰাপত্তাহীনতাত গুৱাহাটী, গুৱাহাটী মহানগৰীত সাধাৰণ জনতাৰ সুৰক্ষাটো দূৰৰে কথা, সুৰক্ষিত নিৰাপদ নহয় আনকি অসম আৰক্ষীও। অসম আৰক্ষীক পিক চেলেঞ্জ দি চোৰৰ চাফাই খাকি পোছাকধাৰী। দিন দেওবাৰ, সময় পুৱা 6:45, স্থান ভঙাগড় মাজাৰ পথ। অইন দিনৰ দৰে প্ৰাতঃ ভ্ৰমণৰ বাবে ওলাই আহিছিল ৰাজ্যৰ আইন শৃংখলাৰ DIG বিবেক ৰাজ সিং। ভঙাগড় মাজাৰ পথেৰে খোজকাঢ়ি আহি থকা অৱস্থাতে চৰকাৰী বাসভৱনৰ সন্মুখৰ পৰা চোৰে কাঢ়ি লৈ গল মোবাইল। ৰূপনগৰ ফালৰ পৰা অহা দুই অচিনাক্ত দুৰ্বৃত্তই পিছফালৰ পৰা অনুসৰণ কৰিছিল আৰক্ষী বিষয়াগৰাকী। মোবাইল কাঢ়ি লোৱা মাত্ৰে তীব্ৰ বেগত পলায়ন কৰে দুৰ্বৃত্তই। প্ৰথম অৱস্থাত যদিওবা সমগ্ৰ ঘটনাক গাপ দিয়াৰ চেষ্টা কৰিছিল আৰক্ষীয়ে, পিছে ভঙাগড় মাজাৰ পথৰ CC কেমেৰাৰ দৃশ্য সংগ্ৰহ কৰিবলৈ যোৱা সময়ত পোহৰলৈ আহে সমগ্ৰ ঘটনা। পুলিচে মানে আমাক সুধিলে যে ইয়াতে CCTV কেমেৰা আছে নেকি, তো আমি ক'লো যে CCTV কেমেৰা আছে। তেওঁলোক চালে কিন্তু একো তেওঁলোক মানে মানে পালে নাপালে কি এইটো আমি গম নাপাওঁ। উল্লেখযোগ্য যে এদিন পূৰ্বে গান্ধী বস্তিত শীৰ্ষ আন এগৰাকী আৰক্ষী বিষয়াৰ পত্নীৰ মোবাইল কাঢ়ি নিয়া ঘটনা পোহৰলৈ আহিছিল, আৰু তাৰ পিছত দ্বিতীয় দিনা দ্বিতীয়টো ঘটনা, খুদ আইন শৃংখলাৰ দায়িত্বত থকা DIG বিবেক ৰাজ সিঙৰ মোবাইল চুৰি। মহানগৰীত সঘনে বৃদ্ধি পোৱা এই ঘটনাই স্বাভাৱিকতে চিন্তিত কৰিছে প্ৰতিগৰাকী সচেতন লোক। খুদ আইন শৃংখলাৰ দায়িত্বত থকা আৰক্ষীৰে যদি এনে অৱস্থা, তেনেহলে সাধাৰণ লোকৰ কি অৱস্থা হ'ব এবাৰ কল্পনা কৰক। আনকি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গুৱাহাটীৰ সাংসদ কুইন উজাই। মহানগৰীৰ সন্দেহজনক লোকসকলক চিনাক্ত কৰক বুলি দাবী কৰিছে সাংসদগৰাকীয়ে। ইয়াত বহুত সৰু সৰু ভাড়াঘৰ যেনেকুৱা সিজুবাৰীতে আছে, অচিনাক্ত লোক, যিবোৰ সন্দেহজনক লোক, যিবিলাকে সন্দেহজনক মানুহে কাম কৰে, সেনেকুৱা এই ধৰণৰ কামবিলাক কৰে, বেলেগৰ পৰা মানুহে আহি কৰে। আৰু এইটো আৰক্ষীৰ ডাঙৰ দায়িত্ব আছে যে এই ধৰণৰ মানুহ লোকে ক'ত বসবাস কৰে। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে পলেন ভট্টাচাৰ্য, ৰিপৰ্ট News18, অসম নৰ্থ ইষ্ট।